Hello guys, namaskar and welcome to another new video. Maz nikhai apna babe loi anisu eta ottonto bhal khobor, good news aru good news to hol je 2023 sonor 26 December tarikhe Directorate of Elementary Education of falor pora ji 5550 ta LP aru UP school teacher babe vacancy uli aisil tar application hok ba document verification adi bibhinno process hoi joar pisoto ফাইনেল মেৰিট লিষ্টখন পাব্লিছ কৰা হোৱা নাছিলে প্ৰায় 2 বছৰ হ'বলৈ হ'ল আৰু আজি অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই এখতৰ এক্স হ্যান্ডেল যোগে জনাইছে যে আজি 10 সেপ্টেম্বৰ 2025 ৰ মাজ নিশা সেই 5550 টা ভেকেন্সিৰ ফাইনেল মেৰিট লিষ্ট পাব্লিছ কৰা হ'ব তো আপোনালোকৰ বাবে এটা ভেৰি গুড নিউজ আৰু আপোনালোকে যিসকলে এইটো পোষ্টৰ বাবে এপ্লাই কৰিছিলে dee.assam.gov.in ৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনাৰ নামটো আহিছে না নাই চেক কৰিব পাৰিব বাকি অল দা বেষ্ট টু অল অফ ইউ যোনে যোনে এপ্লাই কৰিছিলে আৰু যিসকলৰ নাম এই মেৰিট লিষ্টত আহিব তেওঁলোকক এপইণ্টমেণ্ট অহা 10 অক্টোবৰত খানাপাৰা দিয়া হ'ব এইটো আপোনালোকে জানেই যে অহা 10 অক্টোবৰ এটা গ্ৰেণ্ড এপইণ্টমেণ্ট ডিষ্ট্ৰিবিউশ্যন কৰা হ'ব যাৰ প্ল্যানিং চলি আছে তো অল দা বেষ্ট টু অল অফ ইউ বাকি মানখিনি আছিলে কুইক আপডেট দিয়াৰ বাবে ভিডিঅ'টো প্ৰস্তুত কৰিছো থ্যাংক ইউ ফৰ ওয়াচিং টিল দ্য এণ্ড বেষ্ট অফ লাক